ছোৱালীজনী যে ইমান শাস্তি দিছে এওঁলোকে প্ৰচেচনত যাবৰ বাবে সাজু হৈছে কোনো এগৰাকীয়ে সূতা কাটিছে কোনো এগৰাকীয়ে মহোৱা পাতিছে কোনো এগৰাকীয়ে আকৌ তাঁত বৈছে আগৰ দিনৰ মানুহসকলে এনেদৰে একেলগতে মিলি জুলি একেখন ঘৰতেই তাঁত বয় বা এনেদৰে সূতা কাটে আজিকালি সেইবিলাক নিয়ম নাই নাই যদিও তেওঁলোকে এইবিলাক পৰিৱেশ দেখাবলৈ যত্ন কৰিছে যিহেতু উঠি অহা প্ৰজন্মই অলপ গম পাওঁ এইপিনে তেজীমলাক খুন্দিবৰ বাবে মাহীমাকে সাজু হৈছে এগৰাকী হ'ব তেজীমলা চাওক ইমান সুন্দৰ লাগিছে সকলোবিলাক পৰিৱেশ দেখাবলৈ যত্ন কৰিছোঁ আৰু এই কণমানি ল'ৰাকেইটাই কি চৰিত্ৰত পাঠ কৰিছে জানো মই নাজানো ভালদৰে আপোনালোকক অকণমান দেখাই থৈছোঁ জানে যদি ক'ব আৰু এইটো চাইডে দেখিবলৈ পাইছে যে এওঁলোকে পথাৰলৈ যাবৰ বাবে সাজু হৈছে আৰু এইটো হ'ব পথাৰৰ পৰিৱেশ আৰু ইপিনে তেওঁলোকে শালি কঠীয়া পাৰিবৰ বাবে এয়া দেখিছে নহয় আৰু এইগৰাকী হৈছে আমাৰ মৰমলগা জয়মতীগৰাকী জয়মতীক কোট কৰা গছত বান্ধি চাঙে শাস্তি দিব আৰু তেওঁ এইপিনে সাজু হৈ আছে মানে প্ৰচেচনলৈ যোৱাৰ আগতে মই অকণমান অকণমান ভিডিঅ' কৰি দেখাইছোঁ এওঁলোকে প্ৰচেচনলৈ যোৱাৰ লগে লগে তেওঁলোকৰ পচেচনত সুন্দৰ কৰি নাটক কৰি যাব আপোনালোকে চাবলৈ পাবিনে হৈছে অঁ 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 ভালে ভাবিলে ভালে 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 অঁ ভাল অঁ হয় নেকি আমাৰ জনপ্ৰিয় ইউটিউবাৰ নাটকুকি টুৱেণ্টি ফাইভ আৰু এপিনে অ' কে মানস দুইজন হাজো এওঁ এজন কমিটি মেম্বাৰ মোক মানে চব জনগোষ্ঠীৰ এজনী এজনী লাগিব বোৱাৰী ছোৱালীলৈ বোৱাৰী নহয় ছোৱালী ছোৱালী এজনী এজনী লাগিব বোৱাৰী লাগে কৈছিল ফুল এপাক আনি দিছো অ মোক কেনেকা গৰমত এইবিলাক এইবিলাক প্ৰচেচনত যাবৰ বাবে সাজু হৈ আছে যিহেতু আজি প্ৰচেচন কৰিব মই অকে মানস আৰু নাগকী গোটেই তিনিজনে আজি একেলগে ঘূৰি ফুৰিছোঁ এয়া অসমৰ জনপ্ৰিয় ইউটিউবাৰ অ'কে মানসৰ বিগ ফেন আহি তেওঁৰ লগত হাত মিলাইছেহি আৰু ইপিনে আমাৰ নাগককী আমি প্ৰচেচনত যাবৰ বাবে সাজু হৈ পচেচনত যাবৰ বাবে সকলো সাজু হ'ল ইপিনে দেখিবলৈ পাইছে তেজীমলাক মাকে খুন্দি ৰাঙলী কৰি ৰাখিছে দেখিছে নহয় ভৰি হাত সকলোতে তেজ এই গৈ গৈছে মাহী মাঘ আৰু এইটো চাৰিদে সকলোৱে সূতা কাটিছে এইফালে প্ৰচেচনত যাবৰ পৰা সকলো হাজো আৰু প্ৰচেচনলৈ গৈ আছে ময়ো তেওঁলোকৰ পিছে পিছে আহি আছিলোঁ আৰু অকণমান দেখাইছোঁ এইপিনে সাংবাদিকসকলো আহি ইয়াত উপস্থিত হৈছিলহি সকলোৱে কেমেৰা ধৰি আছে এপাক আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ আমাৰ ঢকুৱাখনত ভাত বিহু এনেদৰে উদযাপন কৰা হয় প্ৰত্যেক বছৰে বিভিন্ন ভাত বিহু আয়োজন কৰা হৈ আহিছে আৰু এয়া ঢকুৱাখানাৰ ফবিহুৰ তিনি নম্বৰটোৰ দিন তিনিদিনীয়াকৈ যিহেতু পাকে লাষ্টৰ দিনাখন প্ৰচেচন হয় বহুত সুন্দৰ কৰি অসমৰ জনপ্ৰিয় অভিনেতা অভিনেত্ৰী তেওঁলোকক নিমন্ত্ৰণ জনায় এনেদৰে প্ৰচেচনলৈ সকলো যায় এয়া দেখিবলৈ পাইছে অসমৰ অভিনেতা জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি কংকনা তেওঁক আজি পচন্দ কৰিছিল আৰু তেওঁ আহি উপস্থিত হ'লি আৰু এইটো চাদে সকলোৱে আহি আছে বহুত বেছি ভাল লাগিছে আজি আৰু আপোনালোকে থকোৱা খাই ভাত বিহু চাবলৈ আহি পাইছেনে যদিহে নাই পোৱা তেন্তে আহিব যদি আপোনালোকে বহুত দূৰৰ পৰা আহে তেন্তে আপোনালোকে লাষ্টৰ দিনাখন আহিব লাষ্টৰ দিনাখন চবচে বেষ্ট হয় বহুত বেছি ভাল লাগে আৰু সেয়েহে

উপলব্ধ ঘূৰিলো তাৰপত আহি গ'লো দোকানত বহিবৰ বাবে যিহেতু হাতৰ বিহুত আমি দোকান দিছোঁ জন্ম বুলি আছে আমাৰ হোটেলত আৰু হোটেলৰ আগত বঢ়াই কাউণ্টাৰত মই এইপিনে হোটেলত ফুৰি দেলি আছোঁ দেখিবলৈ পাইছে নহয় ফুৰিবলৈ ব্যস্ত কৰি আছোঁ দৰ্শক আহি আছে তেওঁলোকক খুৱাব লাগে যিহেতু পঁচাশ্যনত বুঢ়ী সকলো পিয়াহে আহিছে তেওঁলোকৰ বাবে এইপিনে মই সাজু কৰি আছোঁ ঢকুৱাখানাত ভাত বিহুত প্ৰথমবাৰ দোকান দিছোঁ দোকান দি অভিজ্ঞতাটো মেলিছে কেনেকুৱা লাগে বুলি দোকানত বহুত বেছি নাছিলোঁ ভিডতে দিয়া নাছিলোঁ আৰু এইপিনে ফাইনেলি মোৰ দাদা আৰু বৌ আহি পাই গ'লহি দাদা বৌয়ে মোক দেখি মাত দিলেহি সেইপিনে বৌভাগৰ ভনীয়েক হয় আৰু এইপিনে দেখিব বিচাৰিছে যে দাদা দাদা মোতকৈ সৰু আকৌ যিহেতু মই আহোঁ হয় সেইটো কাৰণে তাক দাদা বুলি মাতিব লাগে মোৰ তিনি নম্বৰজন বৰ্তা তিনি নম্বৰজন ল'ৰা হয় এইপিনে হৈছে বৌভাগৰ ভনীয়েকৰ ছোৱালী আৰু এইপিনে হৈছে বৌভাগৰ ভনীয়েকৰ হাজবেণ্ড এয়া আজি ফাইনেলি ফাট বিহু লগ পাই গলো আৰু এইপিনে হৈছে জুন্দা হৈছে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে ছোৱালীটো সকলোকে বহুত বহুত ধন্যবাদ জনালো